বেটেৰে সামগ্ৰী নিৰ্মাণ কৰি স্বাৱলম্বী নগাঁৱৰ গোমুঠাগাঁৱৰ দীপক দাস বিদ্যালয় শিক্ষা নোহোৱাকৈ জীৱন সংগ্ৰাম কৰি আত্মনিৰ্ভৰশীল হোৱাৰ লগতে সংস্থাপন দিছান কেইবাজনকো। অসমৰ বিভিন্ন প্ৰান্তলৈ ৰপ্তানি কৰা হয় দীপক দাসৰ বেটৰ সামগ্ৰী বিক্ৰী কৰি উপাৰ্জন কৰিছে লক্ষাধিক টকা। আৰু এই সন্দৰ্ভত অধিক জনাব আমাৰ সাংবাদিক শ্যামেন্দ্ৰ বৰিয়াজী। নিশ্চিতভাৱে পুথিগত শিক্ষা নহ'লেও যে মানুহৰ ধৈৰ্য আৰু একাগ্ৰতা থাকিলে যিকোনো কাম কৰি নিজৰ পৰিয়াল পোহপাল দিব পাৰে তাকেই যেন প্ৰমাণ কৰি দেখুৱালে নগাঁও জিলাৰ গোমুঠা গাঁৱৰ এজন বিশেষ ব্যক্তিয়ে। আৰু এই বিশেষ ব্যক্তিজনৰ এই বিপণীখনত মই উপস্থিত আছোঁ, দীপক দাস তেওঁৰ নাম। আৰু সেই দীপক দাসে বেতৰ সামগ্ৰী তৈয়াৰ কৰি তেওঁ নিজৰ পৰিয়াল পোহপাল দি আহিছে। আৰু অতিকৈ লক্ষণীয় কথাটো হ'ল যে তেওঁ অকল বেতৰ দোকানখন দি নিজৰ পৰিয়াল পোহপাল দিয়াই নহয়, তেওঁ নিজৰ পৰিয়ালৰ লগতে আন দহটা পৰিয়ালকো তেওঁ সুন্দৰভাৱে চলাবলৈ সক্ষম হৈছে। যথেষ্ট কষ্ট তেওঁ কৰিব লগা হয় বা পৰিশ্ৰম কৰিব লগা হয়। আৰু তেওঁৰ লগত যথেষ্ট কৰ্মচাৰী আছে, কাৰণ তেওঁ বহুত দিন ধৰি পেলাই তেওঁ এই কৰ্মত নিয়োজিত হৈ আছে। আমি তেওঁৰ কাষলৈ যাব বিচাৰিম। আৰু পোনপ্ৰথমে আমি ইয়াত থকা সেই যিবিলাক বেতৰ থলুৱা বেতৰ যিবিলাক সামগ্ৰী আছে আমি সেই সামগ্ৰীসমূহ দেখুৱাম। চকী, টেবুলকে আদি কৰি তেওঁ বিভিন্ন সামগ্ৰী তৈয়াৰ কৰে। এতিয়াও তেওঁৰ যি ফেক্টৰী আছে, ফেক্টৰীত যিসকল কৰ্মচাৰী আছে কাম কৰি আছে। আৰু মই পোনে পোনে সেই দীপক দাসৰ কাষলৈ যাব বিচাৰিম। আৰু তাৰ আগে আগে কেমেৰা পাৰ্চন প্ৰিন্সে দেখুৱাব তেওঁ বনাই থকা এই সুন্দৰ সামগ্ৰীসমূহ। আৰু মই অকণমান দাদা আপুনি যদি বহি লয় সুবিধা হ'ব, মই তেওঁৰ পৰা কিছু কথা জানিম। তেওঁ যিহেতু কৰ্মত এতিয়া ব্যস্ত হৈ আছে, আমি দেখুৱাই আছোঁ নিউজ লাইভৰ দৰ্শকসকলক পোনপটীয়াভাৱে এই যিবিলাক সামগ্ৰী তেওঁ তৈয়াৰ কৰে, মই পোনে পোনে তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। দাদা, আপুনি কিমান দিনৰ পৰা এই কৰ্মত নিয়োজিত হৈ আছে? মই কৰ্মটো মোটামুটি আপোনাৰ 20-22 বছৰ ধৰি মই এইটোত মানে কৰি আছোঁ, কামটো চলাই আছোঁ। আপোনাৰ নামটো কি আছে? মোৰ নাম শ্ৰী দীপক দাস। কোন কোন আছে ঘৰত? ঘৰত মা আছে, ভাইটি আছে, আৰু মোৰ মানে হেৰি আপোনাৰ ল'ৰাৰ এটা ছোৱালী এজনী, আৰু ধৰক মানে মাইকী মানুহ, ধৰক আমাৰ ফেমিলিৰ মানে বাইদেউ এজনী আছে। তাৰমানে আপুনি বহু সৰুৰ পৰা এই কৰ্মত নিয়োজিত হৈছে? হয়, প্ৰায় 14 বছৰ বয়সৰ পৰা মই কামটোত জড়িত আছোঁ, কিন্তু নিজে ঘৰত কৰা মোটামুটি ধৰক 20-22 বছৰমান হৈছে স্যার। আপুনি এই সামগ্ৰীসমূহ বেতৰ কৰা নাই? ধৰক আপোনাৰ গৰিখাগৰ পৰা আহে কিছুমান বেত, আপোনাৰ শ্বিলঙৰ পৰা আনিব লাগে, তাৰপিছত আপোনাৰ ডালামাৰা বুলি এটা জেগা আছে। শ্যামেন্দ্ৰ বৈৰাগী, আপোনাক ধন্যবাদ জনাইছোঁ।